গরম লাগিছে ও, কি করো বল আমনি, এই গরম কি করো চাও, মই এটা ফোন এটা করেছো চাও। মানে মানুষজনে কৈছিল মানে চিনি নাপাওঁ, ঘৰতে আছে নেকি? গাড়ি পঠাইছিল মাল উঠাই নাই লোড নে পয়সা কি লাগে মানে ট্রান্সফার করে দিন তোর মাল কিটা দৌড়ালে তিনটা গাড়ি লুট হলে না জলদি কর জলদি কর লুট করে আজ সন্ধ্যা হবে মাল মাল লাগে না পার্টি বহু প্রেসার দিছে বড় শুনে আছে এক মিনিট আছে কল এটা আছে হ্যালো ও মানে কালিয়ে মোবাইল কিনেছিল নহয় ও মানে এটা আইফোন সিক্স প্লাস টু বিকিম নাই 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 তো ধর ফর্টি ফাইভ মান পালে বিকিম আর নাই না তা টেন লোক বিচার এখন টেন নাই ভি টুয়েন্টি পুরো এই মানে হেরি না টেনটাই খাস আছে আজিকালি আর পপুলার চলি আছে হয় হয় খবর ভাল আইবি আইবি হব রসুন রসুন কলাটা ইম্পর্টেন্ট কল হয় সরি এক মিনিট আর ইমান কল আই থাকে ইমান ইম্পর্টেন্ট কল কি করিম আর মানে অ্যাসিস্ট্যান্টও না দুদিন ছুটি লৈ গৈছে হয় সেইটো হয় বাৰু আপোনাৰ ইমান আমাৰ বিজনেস শুনিছো বিজনেস বহুত ডাঙৰ বিজনেস আছে বোলে এতিয়া আহিছিলো যে মই ভাবিছিলো যে কাৰখন চাই যাম বুলি ভাবিছিলো অ মোৰ অ্যাসিষ্টেণ্টো ঘৰলৈ গৈছে মানে আহিলে চাব পাৰি অ মানে কিমান মান আহিব আহোঁতে দহ মিনিট আহিব পাৰে কল কৰিছিলে আহি পালে বোলে অ ঠিক আছে তই কোনো অসুবিধা নাই মই অলপ দেৰি ৱেইট কৰিম অ ভালে কফি লৈ আছোন দুই কাপ গছ কোনবা আহিলে নি এই লৰাটো কত গল গেটখন খুলি থৈছে যে কি অকল লৰা খেলা রাস্তাত আইফোন
বাপরেব অ বঙা হয় মানে বঙা মোবাইল আর মোট কিটা কারণ লগাব দিছিল না এটা লগাইলে পাহরি গলো পাহরি কইছ ঠিকই কইছ তে লগা কে যা রক্ষিয়া সকালে তো রাখো এ আইলে আপনি মই আইলো ধর 20 মিনিট মান হই গল কে লাইছিলে আইছিলো মালিকৰ সাথে মন লক কৰিব আইছিলে একদম ঘৰ মানে ইজন কৰো বুলি অ কে লাই কিবা কাম আছিলে বুলি কাম মানে হনেছিল যে মালিকে বলে কিবা ইনোভা গাড়ি এখন বিকিব বলে চাব কাৰণে অ বিকিম বুলি কৈছিল কোনে দিছে ফোন এটা আপোনাক এ হনেছিল আমাৰ গাঁৱতে মানে এজন কৈছিল মানে আপোনাৰ সিনাকি বুলে এনেকুৱা হনেছিল মই জিগা এড্ৰেছ মই পৰিচয় ইনোভা ফোন হে বিকিম অ ইনোভা ইনোভা লবনি আপুনি দেখেন না আপোনাৰ কি গাড়ি মোৰে তো আরো জন লড়া যায় হুই আজ বহি আসলে যে এজন কইছে যে বলে একটু ঘর মালিক বলি কইছে আপনা এই জন লড়া কইছে এই জন লড়া ও তুমি কাম করা লড়া ভাই তো কাম করা লড়া ও মা নাও নাও ডায়লগ মাইছে মূল কি কব আর কি কম মানে আইফোন দিয়ে কথা বলছে মু গট ভাই আইফোন দিয়ে কথা বলতে আছে এই দিলওয়ার এই ভালো আছুন ভালো আছুন কি কইছ হব আপনি একো নাভাবিব এইটো লড়াটো মানে এনেই লেবেল দেখাই দিয়ে আৰু কেতিয়াবা মই প্ৰথম ভাবিছো যে এজনে নেকি মালিক যাব লাগিব মোর সময় নাই তো এখন ডেটাটা দিয়ে দিও মই দিয়া আহিম একটু দিব পড়া যায় আজ কে তারিখ আজ হলো 29 তারিখ আমি 5 তারিখ লে হোক 5 তারিখ 5 তারিখ আমি পাবো 6 তারিখ আমি পাবো তাতে আর 5 তারিখ আহিম নো 5 তারিখ আইলে পারি ও আজ যাব নো যাব নি হ্যাঁ যাব কিবা খালে নি চা পানি খালে নি ওই চা পানি তো নাই হবে দিও আজ না খাওয়ারো কেলে হবে না খাই যাব না খাই যাব কুমার ভালে নালাগে ইমান গরমত ৰাতিপুৱাৰ পৰা কাম কৰি আছো একদম আৰু জিৰাবলৈ নাপাওঁ তাৰে এটা মানুহ ৰাখিবলৈ কওঁ মালিকক অকলে নোৱাৰো গৰু চৰু চাব লাগে কম দামী ঘড়ি বুলি ভাবিছ ন কামৰ মানুহ কামৰ লিখিয়াই থাকিবি থাকিবি ইমান লেভেল নামাৰিবি তই আমাৰ ঘড়ি লগাই লৈছ তই নাই ও ইমান কাম কৰো তথাপি মানে মালিকে আৰু আমাক হেৰিয়ে নকৰে অকণমান জিৰাবলৈ নিদিয়ে ৰাতিপুৱাৰ পৰা কাম কৰি আছো আজি ৰাতিপুৱা কিমান কাম কৰিলো হলেও আৰু নাই মই ইয়াত নাথাকো অ মই কাইলৈ আহি আছো ঠিক আছে পইচা কেইটা ইমান ফচি আছে হা নাই এইবাৰ গাড়ীটো বেয়া হৈ আছে গাড়ী বনাবলৈ পইচা কেইটা দিয়া নাই 5 লাখ টকা খুজি আছে এইকেইটা দিব লাগে নে নাই কচোন ছাৰ এতিয়া মই লেপটপ লৈ বহি আছো পইচা ট্ৰেঞ্চফাৰ কৰিব লাগে আমাৰ মালিকৰ গাড়ীখন বিকিব এইখনো ল'ব লাগে ইনোভাখন অ সেইখন বোলে হেৰি 11 লাখ টকা লাগে এই কি কথা পাতিছো তই আকৌ লেবেল মাৰিছ ন কাক মোককেল বনাই আছো তই নাই কাক লগত মোককেল বনাম আকৌ আইফোন মোবাইলত বা ছুটা মোবাইলত তই কাৰ লগত ফোন মাৰি 5 লাখ টকীয়া 7 লাখ টকীয়া ডাইলগ মাৰিছ মোৰ গাড়ীখন তই ল'বি ন
পয়সা কিমান গোটাইছ? নহয় মানে অকমান লাগে, 4000 টাকা মাহত পাওয়া, আকৌ ইলোবা লবলে বিচাৰিছ ন? ইমান ডাঙৰ আশা, কাম বন কৰ আৰু 4-5 বছৰমান ক, তোক ইনোভা এখন লৈ দিম বাৰু, কি আছে, বৰ ডাঙৰ কথা নহলৈ ভালকে থাকিবি আৰু, বুজিছ নাই? ভালকে থাকিলেহে পাবি, যেনেকা ঘড়ী লগাইছ আকৌ মোৰ ঘড়ীখন তই লগাই লৈছ, কি হব এনেকা কচোন, তই কাক মান তই ঘড়ীখন দে, ইনোভাৰ আশাখন পিছত কৰিবি, বুজিছ নাই? আগত কাম কৰি ল, মোৰ কামখন আগত তই হেক কৰ, 5 বছৰ কৰ, যিটো এগ্ৰিমেণ্ট আছে এগ্ৰিমেণ্ট হিচাপত কাম কৰ, ইনোভা নহয় তোক এল্ট' এখন লৈ দিম, ইনোভাৰ মানুহ তই নহয়, তই হব পাৰ ডাঙৰ মানুহ, কিন্তু তোৰ এই ভাঙা চোতা মোবাইল তেনেকুৱা কাম নকৰিবই, তাৰ লগত নিমিলিব এইটো, তোক আইফোন নহয়, তোক কি লৈ দিম জান, ব্লেকবেৰী লৈ দিম, ব্লেকবেৰী, ভাল ব্লেকবেৰী লৈ দিম। অঁ হাই ফ্ৰেণ্ডছ, আমি ইয়াত সকলোৱে একেলগে আহিছোঁ, আমি একেলগে হৈছোঁ আজি, মোৰ ৰুমতে আছে সকলোৱে, তো আপোনালোকক কিবা ক'ব বোলে সকলোৱে কিবা এটা ক'ব শুনক, কি কয়? আমাৰ বছ এইজনক মই বিচাৰি গৈছিলো যে, এইজন মোৰ মালিক হয় চাওক, ডাঙৰ মালিক মানুহ, মই বৰ ডাঙৰ মালিক মানুহ, সিহঁতৰ লগত আহিছো এতিয়া, এইজন আমাৰ মেহেদী বছ, মেহেদী ভাই হেল্ল', ইয়াত চেলফি লৈ আছিলে, এই আমাৰ ড্ৰাইভাৰ দা হয়, আমাৰ মালিকৰ ড্ৰাইভাৰ দা হয়, এই আমাৰ খৰিকাটৰ ভাই, খৰিকাটৰ ভাই, কাম কৰা ভাই, দেলৰ ভাই, কাম কৰা ভাই, তোমাৰ চচমা আকৌ লগাই লৈছা নেকি নে ঘড়ীখন লগাই লৈছা? নাই এইবিলাক নিজে কিনা আইফোনে হয় ভাঙি গৈছিলে গাড়ীৰ তলত পৰি। তো ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিব, কাৰণ এনেকুৱা ভিডিঅ' আমি প্ৰায়ে লৈ আহি থাকিম। আজি যিহেতু ভিডিঅ'টো কৰিছোঁ, যদি অডিঅ' কোৱালিটি বা ভিডিঅ' কোৱালিটি যদি অকণ বেয়া হয় তেনেহ'লে আপোনালোকে একো মাইণ্ড নকৰিব প্লিজ, আমি নতুন উঠি আহিছোঁ, আপোনালোকে আপোনালোকক আশীৰ্বাদ কৰিব যাতে আমি অনাগত দিনত যাতে আমি আগবাঢ়ি যাব পাৰোঁ। আৰু এবাৰ কৈছোঁ, লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা, আমাৰ এজনৰ মেহেদি ক্ৰিয়েটৰ বুলি এটা ইউটিউব চেনেল আছে, আপোনালোকে কৈ দিয়া কি কৰিব লাগে, লাইক কৰিব, ভাল লাগিলে লাইক কৰিব আপোনালোকে, লগতে ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব, আৰু ওচৰত থকা ঘণ্টিটো যে সেইটো একেবাৰে মানে দবাবলৈ নাপাহৰিবই, ক্লিককে মাৰি দিব হৈ যাব, কাৰণ এনেকুৱা ভাল ভাল ভিডিঅ' মানে আমাৰ মেহেদি ভাল ভাল ভিডিঅ' দি থাকে, আপোনালোকে চাই ভাল পাব। হয় দাদা, 5 লাখ টকাটো কালি জলদি ট্ৰান্সফাৰ কৰি দিব দেই, আৰু আমাৰ ভিডিঅ'টো আজি যিটো ভিডিঅ' বনাইছে চাই ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিবই।